এইটো দেশৰ প্ৰথম ৰেল ষ্টেচন য'ত কেৱল মহিলাই কাম কৰে। ষ্টেচন মেনেজাৰ এগৰাকী মহিলা, তেওঁলোকে নিৰাপত্তাৰ সকলো যত্ন লয়। আজি আমি আপোনাক এনে এটা ষ্টেচনৰ বিষয়ে ক'বলৈ গৈ আছোঁ য'ত সম্পূৰ্ণ মহিলা কৰ্মচাৰী আছে। এনেধৰণৰ এক অনন্য ষ্টেচন হোৱাৰ বাবে এই ৰেল ষ্টেচনৰ নাম লিমকা বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছতো নাম অন্তৰ্ভুক্ত কৰা হৈছে। ভাৰতীয় ৰেলৱে বিশ্বৰ চতুৰ্থ বৃহত্তম ৰেল নেটৱৰ্ক। সংবাদ মাধ্যমৰ বাতৰি অনুসৰি ভাৰতত মুঠ 8338টা ৰেল ষ্টেচন আছে। এই ষ্টেচনবোৰত ৰেল ৰৈ যায়। ইয়াৰ লগতে টিকট আৰু ৰেলৱে সংৰক্ষণৰ দৰে সকলো কাম ইয়াত অনুষ্ঠিত হয়। ৰেলৱে এই সকলোবোৰ কামৰ বাবে কৰ্মচাৰী নিয়োগ কৰে। আজি আমি আপোনাক দেশৰ এনে প্ৰথম ৰেল ষ্টেচনৰ বিষয়ে ক'বলৈ গৈ আছোঁ য'ত সম্পূৰ্ণ মহিলা কৰ্মচাৰী আছে। এনেধৰণৰ এক অনন্য ষ্টেচন হোৱাৰ বাবে এই ৰেল ষ্টেচনৰ নাম লিমকা বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছতো লিপিবদ্ধ কৰা হৈছে। আমি ক'ব বিচাৰিছোঁ মুম্বাইৰ মাতুংগা ৰেল ষ্টেচনৰ কথা। মাতুংগা ৰেল ষ্টেচন সম্পূৰ্ণৰূপে মহিলাসকলেই চলাই আছে। ভাৰতীয় ৰেলৱেৰ দ্বাৰা মহিলাৰ সবলীকৰণৰ প্ৰচাৰৰ বাবে এক গুৰুত্বপূৰ্ণ প্ৰয়াস কৰা হৈছে। মাতুংগাত 41গৰাকী মহিলা কৰ্মচাৰী আছে যিয়ে গোটেই ষ্টেচনটো পৰিচালনা কৰে। মাতুংগা ৰেল ষ্টেচনত টিকট বিতৰণৰ কাম হওক বা ৰেল চলোৱাই হওক, ৰেল চলোৱাৰ সকলো কাম মহিলাসকলেই কৰে। আনকি ষ্টেচনটো পৰিষ্কাৰ কৰাৰ দায়িত্বও মহিলাসকলৰ হাতত আছে। মহিলা কৰ্মচাৰীৰ বাবে বিশেষকৈ এই ষ্টেচনৰ মহিলা যাত্ৰীসকলে অতি সুৰক্ষিত অনুভৱ কৰে। ইয়াত কাম কৰা 41গৰাকী মহিলা কৰ্মচাৰীৰ ভিতৰত 17গৰাকী মহিলাক অভিযান আৰু বাণিজ্যিক বিভাগ আৰু 6খন ৰেল সুৰক্ষা বাহিনী, 5টা টিকট পৰীক্ষা, 2জন ঘোষক, 2জন সুৰক্ষা কৰ্মচাৰী আৰু আন 5গৰাকীক নিয়োজিত কৰা হৈছে। বিশেষ কথাটো হ'ল যে ইয়াত ষ্টেচন মেনেজাৰ এগৰাকী মহিলা। ষ্টেচনত যাত্ৰী আৰু ৰেল সম্পত্তিৰ সুৰক্ষাৰ দায়িত্বও মহিলাসকলৰ ওপৰত। ৰেলৱে আৰক্ষী বাহিনীৰ দ্বাৰা কেৱল মহিলা কৰ্মী মোতায়েন কৰা হৈছে। এই RPF মহিলা কৰ্মীসকলে ষ্টেচনত 24 ঘণ্টা নিৰাপত্তা নিশ্চিত কৰে। মাতুংগা ৰেল ষ্টেচন মুম্বাইৰ উপনগৰীয় ৰেলৱে নেটৱৰ্কত পৰে। 2017চনৰ জুলাই মাহতেই কেন্দ্ৰীয় ৰেলৱেই এই ৰেল ষ্টেচনত মহিলাসকলৰ সমগ্ৰ কৰ্মচাৰী নিয়োজিত কৰিছিল। কেৱল মহিলা কৰ্মচাৰী থকা ষ্টেচনৰ বাবে এই ষ্টেচনৰ নাম 2018চনত লিমকা বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত অন্তৰ্ভুক্ত কৰা হৈছিল। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।